হেল্ল' ষ্টুডেণ্ট সমস্ত কৰু আপোনাৰ চিন্ময়াৰ আজি আপোনাৰ যি ক্লাছ ৰখিছে এক মজাদাৰ পাঠ আপোনাৰ অপকমিং এক্সাম বহুত হেল্প কৰিব আজিৰ প্ৰথম ক্লাছ আমি আৰম্ভ কৰিব বিভিন্ন প্ৰকাৰৰ অপকমিং এক্সাম কথা আমি কয় উড়া পুলিচৰ বিভিন্ন এগাম যি আছু তা উপ আৰিথমেটিকৰ প্ৰথম ক্লাছ আপোনাক আজি প্ৰদান কৰিব যাওঁ যে ক্লাছ ৱান কৰি পাৰিব সমস্ত জিনি ভাল ভাৱে বুজিব মনে ৰখন্তু প্ৰশ্ন এতিৰে বেছি কষ্ট ৰ নাই আপোনালোক ফিজিকা ৰিটিন ক্লিয়ৰ কৰিবাৰ অস্য় আপোনাৰ লক্ষ্য ৰব চলু ডেৰী কৰিব নাই ক্লাছ টি ষ্টাৰ্ট কৰিব আশা কৰে সমস্তে ভালৰে থাকিব নিজৰ শৰীৰক নেকি সুস্থি নিজৰ প্ৰিপাৰেচন কু ভালভাৱে কৰোঁ পিলা মানে যথম থ্ৰেই দেখুচাৰি চেনেলটা সবসক্ৰাইব কৰি ৰখন্তু কাৰণ যে কোনো ক্লাছ মই প্ৰ'ভাইড কৰি আপোনাক সেচে মিলি যাব নোটিফিকেচন অন কৰি ৰখু টেলিগ্ৰামে জইন কৰি যাওঁ ক্লাছৰ পি ডি এফ হ'ল লিংক বিভিন্ন প্ৰকাৰৰ যি অপলোড হ'ব আপোনাৰ পাইপাৰিব আজি ক্ল্ৰ আৰম্ভ কৰিব আৰিথমেটিক আপোনাৰ জানি থৈ সবু পৰীক্ষাৰ এই বিষয়টি গোটেই গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি থাকে আমি তাৰিখে আজি প্ৰশ্ন আলোচনা কৰিব প্ৰথম প্ৰশ্ন কোন অঁ দেখিব পিলা মানে प्रथम प्रश्न अशी हो ओडीशा पुलिस आरीथमेटिक क्लास जे जेकि आज आम्ही प्रथम क्लास वनची एटा कंटिन्यू रखा भलभाव बुजा द नंबर ओन पट वन जिरो वन डबल जिरो वन ट्रिपल जिरो वन चार्ट जिरो एमिती जाई नंबर लास्ट कु डट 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 द्याची आपण लक्ष करतो त्याने ए संख्याटी असीमित कंटिन्यू रे रही तणु या गोटे কে' প্ৰকাৰৰ সংখ্যা ইয়ে যেতিক প্ৰশ্ন সবু আপোনাৰ প্ৰিভিয় ইয়ৰ ওড়িশাৰ ডিফেন্স ৰিলেটেড পুলিচ ৰিলেটেড্ৰিছ সেইটো এ প্ৰশ্নগুড়ক মই আপোনাক আনি কাৰণ গোটেই আমি জানিবা কণ কণ প্ৰশ্ন আছু কোনো পিলা মানে এইটো গোটেই কি সংখ্যা মই ওড়েৰে সবু কৈদে আপোনাৰ পৰীক্ষাৰ দুইটা লাংজৰ প্ৰশ্ন পাই উভয় ইংৰাজী আৰুড়িয় মু বুজাই দিয়ে এই যে সংখ্যাটি কেও প্ৰকাৰৰ সংখ্যা নেচুৰাল নম্বৰ মানে आपणकर कोई परिवे स्वाभाविक संख्या है ला? बा आपण गणन संख्या कोई परिवे होल नंबर आपण एक पूर्ण संख्या कोई परिवे रेशनल नंबर परिमेय संख्या कोई परिवे इरेशनल नंबर ओ परिमेय संख्या कोई परिवे कोंतु म आपण माने को कोई देखिबी नेचुरल नंबर जोडा आपण माने कोंती गणन संख्या बा स्वाभाविक संख्या जोटे कि आपणकर एक आरंभ 1 2 তিনি চাৰি এইটা গোটেই সব নেচুৰাল নম্বৰ কোৱা যায় হোল নম্বৰ কয়লে জিৰ' ঠু আড হ'ব জিৰ' ৱান টু থ্ৰী ফ'ৰ মই আপোনাক বেচিক কনচেপ্ট সৈতে ট্ৰিক্স সবু বুজাইবি খালি প্ৰশ্ন কৰি দিলে হ'ব নেকি পিলা মানে বেচিক জাতিথে যদি আপোনাৰ এইভল এগাম বিচেছ কৰি কথা কওঁ নে এইজামু আপোনাৰ আৰামছে কৰি পাৰিব যদি ছেচিক আপোনাৰ জানি থাকে তে হোল নম্বৰ কা কোৱা বুজিহে ল এইটো যেতিয়া ৰ'ব হোল নম্বৰ ৰেচনাল নম্বৰ হ'ল পৰিময় সংখ্যা যোন সংখ্যা আমি ভগ্নাঞ্চ ৰূপে পি বাই কু ফৰ্মে লেখি পাৰি সেইটাক কোৱা যায় পৰিময় সংখ্যা বুজি আইলা অপৰিময় সংখ্যা হ'ল ইৰেচনাল নম্বৰ আপোনাৰ এইটো জানি চাৰি থে যে কাৰেক্ট আনচাৰ হ'ব উপৰ যি সংখ্যা টিচি গোটেই ইৰেচনাল নম্বৰ অপশন ডি হৈ যাব আপোনাৰ কাৰেক্ট আনচৰ বুজি লাগি নাই অপচন ডি এয়া গোটেই অপৰিময় সংখ্যা ক্লিয়াৰ দুই নম্বৰ দেখিবা সিক্সটিন টু দি পাওয়ার 3 বাই ফোর ইজ ইকা টু পিলা মানে এটা আপনার সর্টস এন্ড ইন্ডিসেস যে চ্যাপ্টরটি রয়েছে ঘাত এবং ঘাটাঙ্ক আপনার কোইারে টিক টপিক কু বুঝবা এই যে পাওয়ার অর্থ কিনা মানে বুঝতে এ টু পাওয়ার এম হল এইটা কুয়া পাওয়ার যাকে আপনার কুচন্দি এই পাওয়ারটি উপরে আউ পাওয়ার আসিলা তা মানে টু টু দি পাওয়ার তা উপরে হোল পাওয়ার তিন আসল তা মানে এই দুইটি পাওয়ার গুণন হয়ে এম গুণন এন তে এটা হয়ে যাবে টু টু পাওয়ার ফিফটিন বুঝিপার্লে কি না সেমি এইটা কন করি পিলা মানে ষোহ যেখা যাই ষোহটা এটি তলে দেখুন চারি রয়েছে থ্রি বাই ফোর হ্যাঁ কি না তিন বিভক্ত চারি এই চারি কু এমি করা যেমি চারিটা গুণনার কটি যুত ষোহে থাক পাওয়ার করেপর চারিপাই আপনার কিনবে স্যার দুই কু চারিথর গুণিলে ষোহ দুই দু ষোহল তাহলে সেই ষোহ জায়গায় আপনার স্যার টু টু দি পাওয়ার ফোর লেখন্ত কৌশি প্রকার অসুবিধা না ষোহ দি পাওয়ার ফোর লেখিলি এবং উপরে থিলা সেটা লিখলি ক্লিয়র এব এই ফৰ্মুলা হিচাপে দুই টি পাৱাৰ পাখেৰে ৰিলে গুণন হৈ যাব তে টু টু টি পাৱাৰ বেছ ৰহিলা বেচ মানে হ'লে আপোনাৰ যোন কাধাৰ উপৰ পাৱাৰ গুণ নেগলা চাৰি গুণন তিনিভুক্ত চাৰি আপোনাৰ জানি থৈ ই গুণন হু পিলা মানে মই সবু টিকিনি নিকি কয়ি সবু টিকি নিখি জিরো টু হিরো এই ক্লাস রে আপনার শিখবে দেখুন এই চারি তলে কিছি কিছু না এক অনেক ভগ্নাংশে বলে গোট সংখ্যা লেখা যায় নাইন তা মানে এইটা হল লব তা তলে কিছি নাই মানে এক অ বুঝি লাগে কি না তেমন যেত আমি কটা কটি করতে বহুত পিলা মতো কমেন্টে পচার স্যার কমিটি কটা কটি হইচ পিলা মানে কটা কটি কিছু নুয়ে ভগ্নাংশর গুণন আরণ এই যে ভগ্নাংশর গুণন ইয়ে লবরে রহলা মানে উপরে অলে অররে মঝি রা ডিভিজন মানে হরণ চিহ্ন তা ইয়ে হরণ হয়ে গেল চারি কি চারি হরিলে এক রইগাল তাহলে খালি রহলা টু টু দি পাওয়ার থ্রি তাহলে টু টু দি পাওয়ার থ্রি রথ কণ দুই কু কত জন কেতে হাত টেকিল কতজ এই এইভাবে প্রিপারেসন কলে পরীক্ষার প্রিলিম তো প্রিলিম টোটাল মানে কিছু ক্লিয়র হব না এইটা কোণ কুয়া যায় জাগে অস্থিরতা আপনার দেখুম মোবাইল কি সত কিন্তু মাইন্ড এপর্যন্ত আপনার স্টাইল হয়েনি দুইর পাওয়ার কই দুইর তিন কি গুণিদে নয় মুদেি মো সাগে জমারু পড়নি বুঝি গেল দুইর পাওয়ার কই পাওয়ার মানে দুই কু তিনথর গুণবা তাৰমানে দুই কু তিনি থৰ গুণিলে আনচাৰ হ'ল কেতে অপচন আপোনাৰ চি এইট হ'ব কাৰেক্ট আনচাৰ বুজিহে এই চবু ওড়িশাৰে হৈ পৰীক্ষাৰ আছিল প্ৰশ্ন আপোনাৰ কনচেপ্ট বহুত কিছু শিকিলে কি নাই এইটো আনচাৰটো জাযোগে আনচাৰ কলে আপোনাৰ পাঁচ ছেকেণ্ডৰে আনচাৰ কৰিব কিন্তু কনচেপ্ট বহুত প্ৰশ্ন সমাধান কৰিবলৈ আপোনাক হেল্প কৰিব নেক্সট কোৱশ্চনু যা চল ইন দ ফলোই কোয়েশন ওয়ান টর্ম ইন সিরিজ ইজ রং পিলামা মানে আপনার ওড়শা পুলিশ হোক বা আপনার যে অপকমিং এগজামে রিজনিংরে গোটে রয়েছে হল আপনার আরিথমেটিক রশ্ন যে আসে এই যে নম্বর সিজ্র কেউ টর্মটা রং অং মানে গোটে ভুল অনেক মুজেই সারে যে ভুল কোণ ধরো তো মুখে লিখিলি পাঁচ কোড়িয়ে ছবিশ তিরিশ পঁতি এই পিলা মানে গোটেই টৰ্ম ভুল আপোনাৰ ক'ত কয় ভুল অঁ বুলি আপোনাক চাৰে ক' গোটেই পাঁচ দহ সবুতঃ পাঁচ পাঁচ বঢ়ি বঢ়ি চলি থ পাঁচকে পণিকাৰ ইয় হঠাৎ আপোনাৰ এই ছবিশ কণ লিখিলে এইটো পঁচিছ লেখি ঠিক হিটা এই যোনটা এইটা ৰং টৰ্ম ৰং মানে ইয়মৰে নাই বেনিয়মৰে হৈ যায় সেইটাই ভুল টৰ্ম এইবাৰিল ৰং টৰ্মটা ক' গোটেই নিৰ্দিষ্ট নিয়মৰে যাওঁ সময়ৰে জে ত ভিতৰত বেনিয়মেৰে ৰ যাই দজ আমি তাক কোনো ভুল নম্বৰ বা ৰং টৰ্ম বুজি তেণু মোৰ মতৰে আপোনাৰ এইটো কেতিয়া সমাধান কৰিবৰিজ কোৱা যায় ভালভাৱে যদি আপোনাৰ লক্ষ্য কৰবে মু পু নাই আপোনালোক চেষ্টা কৰোঁ ইজি হ'ব মাইনছ টুৰু ফ'ৰ কু যা মাইনছ টুৰু ফ'ৰ কেতে যা কে বঢ়িছে কয়ল দিটা বাকী থাকিব বৰ্তমান তোম পকেট চাৰিটকা ত'লে কেতিয়াবা তুমি বঢ়াইল

এইটি আমি মাইনছ কৰিব কেতিয়া বঢ়িছে অঠাশী ঠাই শে অশী হৈ যায় মানে কেতিয়া বঢ়িছে অঠাশী ৰ আপোনাৰ শহে অথাশী শে হে নাই মতে গোটেই কথা কোনো আমাৰ নিয়ম চালিছিল ছুৰা বাৰ বাৰ দিনীয়া চবিশ চিছ দিয়া অৰ্চাশ অৰ্চাশৰ দুই গুণিলে এই নাইণ্টি চিক্স বঢ়িব কথা কিন্তু সি কেতে বঢ়াইদে পিলা মানে শহে অঠাশী ৰ যেতিয়া আপোনাৰ অঠাশী মাইনছ কৰি দেখুচলি শহে বঢ়ি যায় তা মানে এইটৰ্মটাই ভুল টৰ্ম বুজি পাৰিলুজি পাৰ নে মুলি মই কনচেপ্ট কু বুজিলি ভুল অঁ সেইটি একচুলালি আপোনাৰ নাইটি চিক্স বঢ়িব কথা তা মানে অঠাশী অিক্স বঢ়ি থাকে আঠশ চৌদ চাৰি ৰখিলে এক নতৰ এক অঠৰ এই কেতিয়াবা হ'ব কথা শেহে চৌৰাশী হ'বা কথা কিন্তু সি কে করেদি শহে অঠাশি করে দিয়েছি মুতার এটি শহে চৌরাশি করি আপনার দেখুন শহে চৌরাশি পুঁ কে বড় নাইটি সিক্স ডবল বড়া নাই সিক্স রবল বড়ে হব দুই এক দুই নয় আঠের উনিশ ওয়ান নাইনটি টু হ্যাঁ কি না এবার আপনার মিশাইি দেখুন শহে চৌরাশি যেত ওয়ান নাইনটি টু মিশাইবে চার দুই ছ ন আট সতর এক দুই এক তিন কে আসিলা তিনশো ছমানে সমস্তে ঠিক অনেক এই শহে অঠাশিটা এটি ভুল অপশন ডি বুজলি বুলি এতিয়া সময় লাগিল যদি আপোনাৰ প্ৰাক্ট কৰি দিয়ে অভ্যাস কৰেচাং কৰি পাৰিব মনে ৰ হ'লে কিছু পিলা প্ৰশ্ন ভাবুকি চাৰে আমি এপট্ৰু গ'লে হ'ব নি হ'ব পিলা মানে নিশ্চিত হ'ব এপট্ৰু গ'লে মাইনছ কৰা কথা এপট্ৰু গ'লে মাইনছ কৰ অঠাশী ৰছ মাইনছ কৰিব অৰ্চাশ মাইনছ হ'ল চিছ ৰু ষোহ মাইনছ কৰম জিনিছ ষোহ ৰূ চাৰি বাৰ চাৰি ৰু মাইনছ দুই ছ প্ৰশ্ন টিজ কিন্তু মানে আপোনাৰ পঢ়ি পেলাই ক' পি স্থানীয় মান কেমি মই ধৰক লেখিলি নজাৰ আঠশ পঁচতী গোটেই সংখ্যা লিখিলি এইটা পিলা মানে কোৱা যায় একক ঘৰ দশক ঘৰ এইটা হ'ল আপোনালোকৰ শতক মানে শৰ এই হাজাৰ ঘৰ ইংলিছ টৰ্মেৰে কয় লৈ ৱান টেন হণ্ড্ৰেড থাউজেণ্ড এমি চব থাকে এই জাগাৰ যেতিয়া প্লেছ ভেলু কয়া স্থানীয় মান এই কেঁচ একক সাতটা ক' জাগ দশক সাত দশ মানে সতুৰি আঠটা শে জাগে অঁ তাৰমানে তাৰ ভেলু হ'ল আঠশ নটা হাজাৰ জাগে অঁ তাৰ স্থানীয় মান হ'ল নজাৰ এইটানীয়মান বুজি পাৰ ইয়াৰ পূৰ্ব যেতিয়া থাকিব তাৰ স্থানীয় মান আউ ফেছ ভেলু ক' ফেচ ভেলু মানে হ'লে যা দেখুন তাৰ মুহঁ সি হ'ল ফেচ ভেলু যিয়ে যোন নৰ যদি ফেচ ভেলু কয় আপোনাক এই কলৰ চেঞ্জ কলি নৰ যদি ফেচ ভেলু কয় সেই ন আঠৰ ফেচ ভেলু কয়ে সেই আঠ সাতৰ ফেচ ভেলু কৈলে সেই সাত ফেস ভ্যালু মানে সে যা দেখা যা তা ঘরে বি বুঝলে এবার আসতো প্রশ্ন কু কনসেপ্ট জানা নট দুই পচারছি সাত আগে প্লেস ভ্যাল্যু কিন্তু সাত কেউ জায়গার অনেক একক দশক শহরে সাত অনেক তার মানে সাত হাজার হল তার প্লেস ভ্যাল্যু ফেস ভ্যাল্যু কে হব ফেস ভ্যাল্যু সেই সাত সাত হাজার সাত মিশাই আনচাৰ আপোনাৰ পাই গ'লে অপশন ক'ৰ চাৰি নম্বৰ এ অপশন এৰে সাত হাজাৰ চেভেন বুজিহে প্লেছ ভালু ফ্লেচ ভালু জানিগলে পৰীক্ষাৰে যদি মিছা কৰিব কথা কৈ থিছা কৰোঁ ডিফৰেঞ্চ কৰি বিয়োগ কৰ বুজিলে চল নেক্স পাঁচ নম্বৰ দ ভালু অফ পিলা মানে এই ভৰি প্ৰশ্ন বাৰম্বাৰ আছে দেখি ডৰি যি ওৱান পইণ্ট টু ৱান ইন টু জিৰ' পইণ্ট নাইন ডিভাইডেড বাই ৱান পইণ্ট ৱান

আছুৰি তাৰমানে মতে কোনো প্ৰকাৰ দশমিক চিহ্নৰ প্ৰভাৱ পাৰিব নাই নহ'লে আপোনাৰ গোটেই কাম কৰবে ডাইৰেক্ট আপোনাৰ এইটাক কণ কৰিবি গোটেই হজাৰ গুণন কৰি দিব তিনিটা তিনিটা শূন্য গুণন কলি এঠি মজাৰ গুণন কৰি দিব কিছু অসুবিধা অঁ কিপৰে হজাৰ গুণিবা তলে হজাৰ গুণিবা যা কিছু পৰিৱৰ্তন নাই কিন্তু এয়া কলে ক'ম হ'ব আপোনাৰ দশমিক চিহ্নটা উঠি যাব তুমি এইটাৰ ডাইৰেক্ট হৈ যাব আপোনাৰ কেতে শহে একৈশ গুণ ন দশমিক উঠি গাল বুজি তাৰপৰা আপোনৰ থাকে এটা পূৰা হোল ইয়ে ৰা আপোনাৰ এঘাৰ গুণ ন এঘাৰ এটা এক দশমিক এক দশমিক উঠি গ'ল এঘাৰ ইয়ে শূন্য দশমিক এক এক এঘাৰ এবাৰ আপোনাৰ মতে কৈপাৰিব গোটেই কাম কৰোঁ এঘাৰ গুণন এঘাৰ যিয়ে কেতে শয় একৈশ হি নাই তুমি ইয়ে উপৰ শেহে একৈছ ইয়ে শয় একৈশ কটি গ'ল তাৰ খালী ৰ ন বৰ্গমূল নৰ বৰ্গম যি আনচাৰ কেতে হ'ব তিনি অপশন বি হ'ল কাৰেক্ট আনচাৰ বুজিহেলা ইয়ে গোটেই বাট জানি পাৰিলে এইটা যদি এমিতি ন করিবে আউ গোটে ফডামেটাল আপনার শিখাও দেখুন যদি আপনার কোণ করবে ওয়ান পয়েন্ট টু ওয়ান কু জিরো পয়েন্ট নাইন রে গুণন করবে দশমিকি গুণন কমিটি করা যায় দেখি দিও যা লেখা যাই সে লেখিদেবে দশমিক কথা বর্তমানে ভাববে না শহে একুশ কি নুণন করে দেবে যা হল নাকে নয় আঠর আঠ রকা এক নে দশ কত হা হাজারে অনালেবে এটি লিখিদেলে হাজারে অনালাবে লিখিদেলে এবার দশমিকি কথা মনে পকাইবে এটি দশমিকি পরে দুইটা অঙ্ক লা এটি দশমিকি পরে গোটি অঙ্ক লা দুইটা এক তিনটা ডাণ পটু তিনটা ছাড়বে এক দুই তিন ছাড়ি এইটি দশমিক দিয়ে দেবে ওয়ান পয়েন্ট জিরো এইট নাইন মনে রা ঠিক সেমি ইয়ে লা আপনার ওয়ান দশমিক এক বা জিরো পয়েন্ট ওয়ান ওয়ান এগার গুণন এগার কেত হয়ে গলায় আপনার করে পেয়ে শহে একইশ দশমিকি দেখবে এটি দুইটা এটি গোটে কে হচ্ছে তিনটা তাহলে তিনটা ছাড়িকি দেলে শূন্য দশমিক এক দুই এক হেল্ল দশমিক এক দুই এক এবাৰ মতে কোনো পিলা মানে এইটি ত দশমিক উপৰি বি তিনিটা তই বি তিনিটা যদি হাজাৰৰ গুণ নকৰিব এইটাৰ হাজাৰে অণানবে হৈ যাব যে আপোনাক ক'ত এইটিব শহে একৈশ দশমিক তিনিটা কিছু ফৰক পাৰিব নেকি হাজাৰে অণানবেৰ যদি আমি বৰ্গমূল কাঢ়িব কাহাৰ স্কেয়াৰ জানিজন তেতিছৰ স্কেয়াৰ শহে একৈছ কাহাৰ স্কয়াৰ এঘাৰৰ স্কেয়াৰ এঘাৰকু তেতিছ তেতিছকু যেতিয়া এঘাৰ দ্বাৰা হৰণ কৰিব এঘাৰ তিনি তেতিছ অপশন সেই তিনি আছিলে কি নাই যৌতা আছিলে কৰি পাৰিব কিছু অসুবিধা নাই কেৱল দশমিক চিহ্নটা যি হাজাৰে গুণন কলি তাৰ অৰ্থ এইয়া আজি পিলা মানে যোন পিলা মানে মনত ডাউট আছুচ ধৰন্তু সাত দশমিক পাঁচৰ মু গোটেই দশ গুণিলি সেইটা কেতিয়া হৈ যাব জানিচোন খালি পঁচস্তৰী হৈ যি দশমিক গোটেই শূন্য মানে গোটেই আগ কুকুৰা যাব সাত দশমিক পাঁচৰে যদি মই শহে গুণন কৰি সেই দশমিক এটি একৰে দুইটা শূন্য দশমিক দুইটা ঘৰ আগ কুকুৰা যাব তুমি গোটেই ঘৰ আগ কলে পঁচস্তৰী হ'ল আও গোটেই ঘৰ যিবা হ'লে গোটেই শুন লাগে দাব চাতশ পচাশ হব বুজি গেলা এই কনচেপ্ট ক্লিয়াৰ হলে আপোনাৰ জানি যিব বেছিক কনচেপ্ট শিকনো এই গুড়া ছ্ৰসেছ হণ্ড্ৰেড মিটৰ লং ষ্ট্ৰিট পিলা মানে জনে ব্যক্তি ছিটৰ এক দৈৰ্ঘ বা লম্ব গোটেই ৰাস্তা কোনো পাঁচ মিনিটে অতিক্ৰম কৰে সবুতো ওড়িয়ে ক'ত পিলা মানে কণ কৰিব ক ৱাট ইজ হিজ স্পীড ইন কিলোমিটৰ পৰ আৱাৰ ত'লে ব্যক্তি জানক বেগ স্পীড হ'ল বেগ ঘণ্টা প্ৰতী কেতে ঘণ্টা প্ৰতী কেতে কিলোমিটৰ পৰ আৱাৰ ঘণ্টা প্ৰতী ঘণ্টা প্ৰতী বেগ পচাৰিজ মতে আগে কোন আপোনাৰ বেগ কতিকি যোৱা পূৰ্ব গোটেই ফৰ্মুলা আপোনাৰ জানিছে স্পীড কাঢ়িবাৰ ফৰ্মু হ'ল ডিষ্টাঞ্চ হৰণ টাইম স্পীড কাঢ়িবা বেগ কাঢ়িবাৰ সূত্ৰ হ'ল দূৰত বিভক্ত সময় এইয়া মনে ৰখি থাকে স্পীড ইজ গোল্ড ডিষ্টাৰবেচন টাইম এই দূৰতা ছিটৰ সময় কেতে পাৰি টাইম নিচিনা পাঁচ মিনিট কিন্তু গোটেই কথা মনে ৰখন্ত পিলা মানে আমাৰ মেথমেটিক্স গোটেই ভাল জিনি মনে ৰখি মিটৰৰ চাংগ হ'ল চেকেণ্ড মিটৰৰ চাংগ হ'ল চেকেণ্ড মনে ৰ আপ কিলোমিটর সাগ হচ্ছে আওয়ার মানে ঘণ্টা তেমন এটি মিটর কু মিনিট অনেক মিনিট কু সেকানি গোটে মিনিট যেতে সেকেন্ড ষাটিয়ে সেকেন্ড তেমন পাঁচ মিনিট যে পাঁচ গুণ ন ষাঠিএ এটাশ সেকেন্ড লেখিল কী আপত্তি অনেক কী অসুবিধা আছে মতো গাড়ি করবে তো মিনিট কু তিনশ সেকেন্ড কী কিছু অসুবিধা নাই তো বাডি এবার আসুন ফর্মুলা কু দিটা ইউনিট আমার মিটৰ কুকেণ্ড ৰ ফৰ্মুলা হ'ল ডিষ্টাঞ্চ বাই টাইম ডিষ্টাঞ্চ হ'ল ছিটৰ টাইম হ'ল তিনিশ চেকেণ্ড আৰে ছু তিনিশ হাৰিলে দুই আচিলা এই দুইটা কণ আচিলা ন দুই আচিলা দুই মিটৰ পৰ ছেকেণ্ড গোটেই চেকেণ্ডেৰে দুই মিটৰ সি অতিক্ৰম কৰিব কিন্তু আমাক কৰি কেতিয়া অতিক্ৰম কৰিব এই গোটেই পইণ্ট নোট কৰি যেতিয়া মিটৰ পৰছেকেণ্ড কু ঘণ্টা কিলোমিটৰ পৰ আৱাৰ কৰা যায় আপোন মনে ৰখি সেই ভেলুৰে দুইৰে কেতে গুণন কৰি দিব ন অথৰ বিভক্ত পাঁচ এইটাৰ মনে ৰখিব পাৰিব মিটৰ পৰ ছেকেণ্ড কু যে সান কু বড়ে মানে কিলোমিটৰ পৰ আছে বড় ভগ্নাশ গুণন কৰো অঠৰ বিভক্ত পাঁচ যদি কিলোমিটৰ আৱাৰ কুটৰ পৰ ছেকেণ্ড কৰে তাৰ পাঁচ বিভক্ত অঠৰ গুণন কৰাৰ আপোনাৰ গুণন কৰি দিলে অঠৰ দু নে ছ छतिस विभक्त पाँच छतिस कि पाँच रहले हरे पाँच सता पैँतिस अरे हरन म मा? माड खाली दरकार बुझि पाँच सता पैँतिस छु पाँच गला एक एट गएर डेसिमा शून्य दे आसला दस पाँच दुन दस सेभेन पोइन्ट करेक्ट आन्सर हैगला अप्सन बी सबु प्रश्न गोटी बुझैबि -गोटी एटा प्रश्न नुहे आपणकर बेसिक सह सबु जिस

হাৰাহাৰি ক' বুজি পাৰ ন জানি পাৰিল দেখ তুমি তিনিজনৰ কেজ এ বিমে তিনি জাৰা হাৰি অণ্ডা খাওঁ তিনিজনে যেতিয়া হাৰা খাওঁছ মানি নি কৈলি দহ দিনলৈ তিনিজনে দশদিনৰে হাৰা অণ্ডা খাওঁ কেতুকৰ পাঁচ আপোনৰ হাৰা হাৰি আছু ত' মতে কৈল পিলা মানে দহ দিনত তুমি ট'টাল তিনিজনে কেতিয়া অডা খাই আপনার সারা পচাশটা অন্ডা খাইমি হারাহারি মানে আভরেজ ম কথা বুঝছু দশ দিনে আমি কেতুটা অন্ডা আমার পর ডে সে লোক কথা ছাড়ন্ত পর ডে কতোটা খাইছেন আভরেজ পাঁচ কতদিন খাওছেন 10 দিন তা মানে আপনার পচাশটি অন্ডা হুয়ে তো খাই দশটা পারে। ই ইয়ে আপনার টা খাই পেয়ে পঁচিশটা খাইথাই পে সেমি কই হবন নি হারাহারি মানে গোটে এমি টর্ন নি কি তিনজন কম করুব মধ্যে রওথ বুঝি কি না তেমন এটা কে হারাহারি তেমন মতো কুবু তিরিশ জনকর হারাহারি দরমা হচ্ছে চারি হাজার টোটাল দরমা তো কিন্তু মুঠি কী আপনার গোটে ট্রিক লগাঁত সে কোণ কইলা ম্যানেজর সালারি যদি গলা সে দরমার ম্যানেজর যদি মিশিগে তা লোক লে বর্তমানে ম্যানেজর আসি যাচ্ছি তা মানে নয় আইলা হল একত্রিশ জন হয়ে যাবে দ আভরেজ সালারিজ ইনক্রিজেজ টু তাঁর নূয় হারা হয়ে যাচ্ছে চারি হাজার তিনশো আগর কত চারি হাজার আভরেজটা ওল্ড বর্তমানে নূয়া হয়ে গলি চারি হাজার তিনশো তাহলে মতো কহিল এই জণকা হারাহারি কে ব্যাশ বড় টিকি কনসেপ্ট নয় জনকা তিনশো বড়িলা যদি জনকা তিনশো বড়ি যে জন কর্মচারী লেখার কত বড় জণকা তিনশো হলে তিরিশ গুণন তিনশ এই ন হাজার টঙ্কা বড়িয না তিরিশ জনকর মো কথাটা বুঝলে ন হাজার টঙ্কা প্লছ ব্যক্তি জে মেজৰ বাবু এই যিয়ে মেনেজৰ আছিলে তাৰ পুনি কেতে হ'ব তাৰ গোটেই তেয়ালিছশ যোড়িব পাৰিব তাৰ হাৰা হি তাৰ ন হাজাৰ ইয়ে তেিছশ ট'টালি গ'লে আপোনাৰ এই যি আছিল ন চাৰি তেৰ হাজাৰ তিনিশ এইটা হ'ল মেনেজৰৰ চালাৰী বুজিহে লাগি নাই এই তেৰ হাজাৰ তিনিশ হ'ল মেনেজৰৰ চাললাৰী ক্লিয়ৰ নাই হলানি হ' বেচিক টিকে কৈদু যদি চৰ্টকট কি লেখিব দেখন্তু চৰ্টকট কি হ'ল নিউ মেম্বর যু মেম্বর যেত নিউ আভরেজ নিউ আভরেজ যেত হাতে হেলা তেয়ালিশ প্লস স্টকট কি আগে কোদি ওল্ড মেম্বর যেত জন থাকে ওল্ড মেম্বর যেত জন লে কত জন মেম্বর তিরিশ জন গুণন তাঁকর কেত বডিছি। এটি চারি হাজার রু তেয়াশ কে বড় এটি বড়ি কেত বড় বড় তিনশ

এটা তেতিছ তেৰশ তেতিছৰে আপোনাৰ দুইটা জিৰ' লাগিল বাছ এব আপোনাৰ মতে কোনো এইটা পুৰুণা এইটা নূ মোট উপা বঢ়ি গলৰি লক্ষে কোডি হাজাৰু লক্ষে তেতিছ হাজাৰ তিনিশ কেতিয়ে বঢ়িলা তেৰ হাজাৰ তিনিশ বঢ়িলা না এইযোৰ তেৰ হাজাৰ তিনিশ বঢ়িলা কাহপাই সেই মেনেজৰ চালাৰী সেই মেনেজৰ পৰাই এতিয়া বঢ়িছে ক্লিয়ৰ যেমিতি বুজি বা মোৰ লক্ষ্য হ'ল ওড়িশাৰ পিলা সমস্তে যেমিতি পাঠ পঢ়িকি নিজৰ লক্ষ্যস্থলৰে পহঁচিব খালি লক্ষ্যস্থল যে চাকিৰি মোৰ নুহে তোমাৰ যা লক্ষ্য ৰে সুন্দৰ ভাল মনছ হ'ব সৈতে নিজ সমাজ কৰ্তব্য ৰখিচোন আপোনাৰ বিজনেছ কৰোঁ ভাল জাগে এষ্টাব্লিছ হুন্তু প্ৰাইভেট জব কৰোঁ কিন্তু সবুবাৰে মনে ৰখি খুচিৰে বঞ্চিবা কৰোঁ ভাল মনছ হ'ব চেষ্টা কৰোঁ এইটো হ'ল মোৰ লক্ষ্য चल द फास्ट अड नम्बर इज वान् बढिया प्रश्नटे प्रथम अजुग्म संख्या अड नम्बर एक द्वितीय अजुग्म संख्या तिन तृतीय अजुग्म संख्या पाँच एन्ड सुन् ता म चाहिँ सात नगार एभला चलि तम सम यप्ट बुझ्नु दुई तम अजुग्म संख्या कम हे ये ठान्ति फास्ट इसेन्ड ये थर्ड ए दुई तम अजुग्म संख्या कम हे पे फर्मुला अहिले कन् এ প্লছ এন মাইনছ ৱান ইণ্টু ডি আপোনাৰ এ পি যদি জানি থে মই আপোনাক কৰি ৰখিবি এই কণ এই লেখি দিয়ে এটা হ'ল ফাষ্ট টৰ্ম যোন ষ্টিং এন কণ এন হ'ল আপোনাৰ নম্বৰ সেইটা কয়ি ডিটা হ'ল ডিফৰেন্স ডিফৰেন্স ক' নাই এইটো এই সংখ্যাৰু কে যাওঁ এক ৰু তিনি দুই তিনি দুই পাঁচ ৰু সাত ডিফৰেন্সটা দুই আছু চবুৰে এইটাক যদি পুট কৰিব এ জাগে এক লেখিবা এন থাও এন মাইনছ ৱান ডি জাগে লিখিলি দুই এইটাক যেতিয়া ক্লিয়াৰ কৰিবা দুইটাক গুণিলে টু এন মাইনছ অ একৰ গুণিলে বণ্টন নিয়ম হিচাপে দুই কে দৈ তাৰ টু এন ৰা টকা দুইটকা বাকী হৈ গ'ল তাৰমানে মাইনছ ৱান এইটাক আমি ডাইৰেক্ট পুট কৰি পাৰ কি নাই কৰি পাৰিব কি নাই তোমাৰ আপোনাৰ ডাইৰেক্ট পুট কৰো এই দুইশ তম পৰ্যন্ত যিবা কৈছিল কেতিম পৰ্যন্ত দুইশ তম তাৰ আপোনাৰ ডাইৰেক্ট ক' কৰিব এন এটি এন ৰ ভালু হেল্ল' এন ৰ ভাল্যু কে তে দুই গুণ ন দুইশ মাইনছ ৱান দুই কু দিলে চাৰিশ চাৰিশ ৰূপ কমাইদেৱা চাৰিশৰু এক কমাইদেলে কেতিয়া হ'ব আনচাৰ তিনিশ অন্বৰৰে অযুগ্ম সংখ্যা বুজিহে ল'ৰা জানি পাৰিলে কি নাই এই হিচাপে আপোনাৰ কৰি পাৰিব ডাইৰেক্ট সমস্তে বুজি পাৰিলে আপোনালোকে ছাৰ এটা কাষকি ক'লে আমি মুহৰে কৰি পিলা মানে ঠিক কথা আপোনাৰ মুহৰে কৰি পাৰিব কাষকি ক'লে ছাৰ যেতিয়া শহে ভিতৰত অযুগ্ম সংখ্যা পচাৰিব কি পচ নম্বৰ আচিবা আমি তো সেইটোৱে কৈ দিব মুহৰে দুইশ ভিতৰত মানে দুইশৰ ডবল কলে চাৰিশ চাৰিশৰ অড নম্বৰ কৈলে তিনিশ অনৈ হ'ব আও কেগুকো যাবানি কাৰণ অড নম্বৰ মানে গোটেই ছাড়িকি গোটেই দুইশ তোমাৰ অযুগ্ম সংখ্যা দৰকাৰ মানে মই চাৰিশ পৰ্যন্ত নম্বৰ যিবি কিন্তু পিলা মানে বেলে বেলে কণ হু পৰীক্ষা আপোনাক প্ৰশ্ন এমি পচাৰি দিবাইণ্ড দ ৱান নাইণ্টি এইট অড নম্বৰ শয় অথানবত অড নম্বৰ কাঢ় তে এই ভা জাগে আপোনাৰ এই ফৰ্মু পুট কৰি দিব টু এন মাইনছ ৱান যদি অযুগ্ম কথা কয় টু ইণ্টু শয়ে অঠালে মাইনছ ৱান দুই কু শে অঠালেৰে গুণন কলে তিনিশ ছয়ান্নব্বে মাইনছ ৱান কৰি দিলে তিনিশ পঞ্চানবে আচিব নম্বৰটা বুজিহে জানি পাৰিলে কি নাই ফৰ্মু হিচাপে বি কৰি পাৰিব নেক্সট বহুত মানে ইজিলি বি আপোনাৰ কৰি পাৰিব সেইপাই কোনো অসুবিধা নাই যি বাটটো গ'লে হ'ব আপোনাৰ কিছু পিলা বি ভাবু ছাৰ এইটো গোটেই কাম কলে হ'বনি প্ৰথম ষ্টাৰ্টিং নম্বৰ থাকান প্লছ এই যেতিম আপোনখ্য়া পচাৰি আপোন যিহেতু মাইনছ কৰি আমি ডাইৰেক্ট বি কৰি পাৰিবা ওৱান নাইণ্টি নাইন ইণ্টু টু এইটাবি হ'ব ওৱান প্লছ ওৱান নাইণ্টি নাইন ইণ্টু টু ক'লে থ্ৰী নাইণ্টি এইট প্লছ ওৱান থ্ৰী নাইণ্টি নাইন নম্বৰটাই এইটা হ'ল দুইশ তম দে এমি কৰিব এন মাইনছ ৱান এন মাইনছ ৱানে দুইশ তম কয়ে এন মাইনছ ৱান আপোনাৰ কৈছে এটা কোৱাডু আনিলে শে অনত নাই এন ৰ ভেলু এটি দুইশ নাই কলি দুইশ মাইনছ ৱান দুইশ ମାଇନସ୍ ୱାନ୍ ଆରେ ସେଇ ଫର୍ମୁଲାଟା ସେଇଆ ହେଲା ନଅ ନମ୍ବର ଫାଇଣ୍ଡ ଦ ଏଚ୍ସି ଏଫ୍ ବଢ଼ିଆ ପ୍ରଶ୍ନ ମାର୍କ କରିକି ରଖ ସବୁ ପରୀକ୍ଷାରେ କାମରେ ଲାଗିବ ଭଗ୍ନାଂଶଙ୍କର ଗ ସାକୁ ପଚାରିଛି ଏଚ୍ସିଏଫ୍ ହେଲା ପିଲାମାନେ ହାଇଏଷ୍ଟ କମନ ଫ୍ୟାକ୍ଟର ଯାହାକୁ ଓଡ଼ିଆରେ କୁହାଯାଏ ଗରିଷ୍ଠ ସାଧାରଣ ଗୁଣନୀୟକ ହେଲା ୱାନ୍ ବାଇ ଟୁ ଆଣ୍ଡ ଥ୍ରୀ ବାଇ ଟୁ ଏହାର ଗୋଟେ ଫର୍ମୁଲା ଅଛି ଯେତେବେଳେ ଭଗ୍ନାଂଶର ଗସକୁ ପଚାରିବ ଭଗ୍ନାଂଶର ଆପଣ ଏଇ ଉପରଟାକୁ କୁହାଯାଏ ଲବ ବା ନ୍ୟୁମେରେଟର୍ ତଳଟାକୁ କୁହାଯାଏ ହର ବା ଡିନୋମିନେଟର ଲବ ଏଇଟା ହେଲା কুশ এ লব কুশ নৰ লব কুশ কয়ে আমি সেইটোক পলি যাবা লব হৰ মনে ৰমি হ'লে মনে ৰখ কণ অ আমুক পৰীক্ষাৰে আনচাৰ কৰিবাৰ অঁ দেখোন গ ছাগু কাঢ়িব যেতিয়া তাৰ সূত্ৰ ক'ৰবাত উপৰ মানক গু ৰ বা এচ চি এফ অফ নিউমৰেটৰ ডিভাইডেড বাই এল চি এম অফ ডিনোমিনটৰ তাৰমানে লব মানৰ গু আপোনালোকে আমি কেতিয়া জানিব গুৰু ৰ পেলাই যোন পচাৰিব সেইটা উপৰে ৰ মনে রহলা যদি এটি ল সু পচারি থাকে তাহলে উপরে রই থা ল সু উপর মান লব মান লগু হর মান গাগু নিউমরেটর ডিনোমিরেটর এ ফর্মুলা মনে রহলা সেই হিসাবে আমি করা এটি ফর্মুলা লেখিদি আপনার পিডিএফ দিবি এল সাড়াই ফর্মুলা এচ সিএফ কাছি ওয়ান বাই টু থ্রি বাই টু আমার দরকার এইটা আগে ক সু উপর দুই জনকর গ সু এক তিনির গ সু কেতো হব পিল কেউ পণিকার एक तीन कोई पुणिकारेनि केवल कौ पुणिकारे एक तेणु तो गुला एक डिवैडेड बै लगु दुई दुई रु का ल सगु दुई रु सामान अच्छे से पुणिका दे दुई के दई कत आसा लस दुई आसा तेणु एटी लस आसगला तेणु करेक्ट आंसर है वन बै टू अप्शन बी हो कट आंसर बुझीला क्लीयर जापारापनी हाउ गोटे उदाहरण दूँ मन दुख करना देख हाउ हाउ ठीक अच्छे बुझेदेवी मोर काम हो बुझा मुझे बुझे दूसरी

सात पचा पैँतिरि ल सागुएर समष्टति गुणन गराए सात गुणन तिन गुणन पाँच सातरी 21 एकैस पाँच गुणले शे पाँच एटा होला ल सागु एटा होला ल सागु हरमा हरमा एटा मिति ग सागु तूत्र ग सागु विभक्त ल सगु तेणु दुई विभक्त केते शहे पाँच एटा हैजो आन आन्सर आठ विभक्त एकै छभक्त पैँतिस र गागु र आन्सर मन र चलो दस नम्बर মই ক' কৰি গোটেই প্ৰশ্ন নুহে বেচিক কনচেপ্ট চিখাইবি আপোনাক অ'কে এইটাই গ'ল এই গোটেই সূত্ৰ বিচাৰিছে সেই সূত্ৰ হিচাপে প্ৰশ্নটা সমাধান কৰা দ এছ চি এফ এণ্ড এল চি এম অ টু নম্বৰ ইজ টুৱেণ্টি ওৱান এণ্ড এথিক ৰেস্পেক্টিভিলি পিলা মানে দুইটি সংখ্যাৰ গুচি যি লাগু দি গুচি আপোনালোকৰ একৈশ লাগু দি চাৰি হাজাৰ ছশ একচাছ আৰু তাৰিখে যদি গোটেই সংখ্যা দুইশ তিনিশ ভিতৰত ৰয় ত'লে সেই দুইট সংখ্যা কণ পিলা মানে দেখন্তু এইবুলি প্ৰশ্নক সমাধান কৰিবাৰ নাই বুদ্ধি লাগিব সূত্ৰটি লিখিছে আমি জানিছ গ ছাগু গুণ নু গু গুণ ন লাগু ইজুখা দুইটিৰ গুণফল সেই সংখ্যা দুইটোক গুণিলে যা হ'ব গ সাগু গুণ ন লাগু কলে সেইয়া হ'ব কাহাৰ গু এই সংখ্যা দুইটি এই সংখ্যা দুইটৰ গ ছাগুং লাগু এই বুজি গলানে তা মানে মতে গোটেই কথা এইমাগ লগাইকি আপোনাক কৈপাৰিব ছাৰে গুচি একৈশ লাগু দি চাৰি হাজাৰ ছশ একচালি আপোন ক'লে দুইটি সংখ্যা গুণ নকৰে সংখ্যা দুইটৰ গুণফল হ'ব আম আগৰে সংখ্যা দুইটি বি অঁ পিলা মানে মতে কোনো যেতিয়া একৈশ আৰু গুণন কৰি প্ৰথমে এইটাক ধৰ গুণন কৰিবা একৈশ আও চাৰি হাজাৰ ছচালিছ একক ঘৰে এক অঁ এই ঘৰে এক অঁ তাৰমানে যোনবি গুণন কৰ যা গুণ নচু একক ঘৰে হণ্ড্ৰেড পৰচেণ্ট এক আচিব না না আচিব নে হণ্ড্ৰেড পাৰ্চেণ্ট এক আচিব ত'লে মতে ক' ক' অপচন দুইটি সংখ্যা কোনো গুণিলে একক ঘৰ এক আচিব এঠি শূন্য এঠি শূন্য জিৰো কু জিৰো গুণিলে একক ঘৰে জিৰ' আচিব হ'ব নেকি এঠি পাঁচ এঠি চাৰি পাঁচ চৌ কোডি কোডি হ'লে একক ঘৰে শূন্য আছিলে ইয়ে হ'ব নে এ' এন এক শূন্য শূন্য ইয়ে বি হ'ব নে এতিয়া তিনি ইয়ে অঁ সাত তিনি শতা একৈশ একক ঘৰে এক আছু অপশন এ হ'ব পিলা মানে সংখ্যা দুইটি হ'ল জনেহা দুইশ তেতিয়া আউটে সংখ্যা হ'ল তিনিশ সতন আপোনাৰ গুণিকি দেখন্ত ই দুইটাক গুণিলে যা হ'ব একৈশ আৰু এই দুইটাক গুণিলে সেইয়া হ'ব ঠিক বুদ্ধি লগাইদে আনচাৰ কৰি পাৰিবি হেল চল নেক্সট দ আভৰেজ এজ অফ এ মেন এণ্ড ইজ টুৱেণ্টি চেভেন ইয়ৰ্ছ পিলা মানে বুজি আপোনাক ক' কয় আভৰেজি আপোনাৰ কাহাৰ হাৰাহাৰি জে ব্যক্তি তুঁক বয়স হাৰাহাৰি পিলা মানে হাৰাহাৰি আজি আপোনাক সতেই ট'টাল কেতিয়া হ'ব কিপরি আপনার কে টোটাল হব যেহেতু বাপ পুয় দুই জন এক ইয়ে দুই আভরেজ মানে টোটাল কাড়াড়া হলে যেত আভরেজ গুণ লোক তাহলে টোটালটা হব চৌবন বাপ পুয়ো মিশিকি হব চৌবন বুঝি এবার কই তা বয়সর অনুপাত রেও কেছি আঠ অনুপাত এক কাপা আু ম্যান আউ সন রেসিও দিয়েছি আঠ অনুপাত এক মানে আঠ এক মিশিকি কেলা ন পিলাম ন ভু চৌবন যদি ন ভুক চৌবন তাহলে গোটে ভাগক যদি ন ভুকু চৌবন গোটে ভাগ কুতে ছ গোটে ভাগ কুত ছ বুঝলে কি না তাহলে মতো কুমত এবার পচারি হাট উইল ইউ দ সন্ন ওকে বর্তমানে কে হ্যাঁ কই দিও ইয়ার আঠ হব ইার আঠ ভাগক হব যদি গোটে ভাগক ছা আঠ ভাগক আঠ শু অড়চাশ পুয়ার গোটে ভাগ ছ দেখ অড়চাশ ছিল চৌবন হল এবে মতে কী তা পুয়ের বয়স ছসে হব যদি বর্তমান বয়স আমে কালে তা পুয়ের বয়স ছো ছে হব আপনার অটোমেটিক কেউ বর্তমানে ছ বর্ষ পরে ছ বার বর্ষ হব কপশন সি হব আর বাপার ছ বর্ষ পরে কত হয়ে যাই অটচাশে ছিলেন চৌবন হ্যাঁ না বাপা বড়ি খালি পুব বড়িযোগ সেমি হুয়ে কি না হ্যাঁ সেটা বি মনে রাখব তেমন এগার আনসার হল সি বুঝি কেবল এটি ইম্পর্ট্যাট লাপা আঠ এক ন বা আপোনাৰ এছ ধৰি কৰি পাৰিব আঠ এছ ই হ'ব চৌৱন ন এছ হ'ল চৌৱন এক্সৰ ভেল্যু কাঢ়িলে আপোনালোকৰ আছিল ন যদি এ ভালু ছ আছিলা ইয়ে আঠ এঠছ অ ইয়ে খালী এছ হ'লে ছাৰ হ'ল নেক্সট দম অফ এজেছ আপোনাক দেচি অফ এ ফাদৰ এণ্ড এ চন ইজ ফৰ্টি ফাইভ ইয়াৰ ফাইভ ইয়ৰ এগো পাঁচ বৰ্ষ পূৰ্ প্ৰডক্ট মানে বয়সৰ গুণফল কেতিয়া চাৰিগুণা বাপাৰ এজৰ বা এজ এ দেখন্তু এছ ধৰ ইজিলি কেমি কৰিব লক্ষ্য কৰোঁ মানি নি কৈ আপা পু ফাদৰ এণ্ড চন তয়স মিছিকি কেতে পঁচাছ বৰ্ষ এইটাক মানি নিয়ু এই ৰখেৰে ইকুৱেচন হৈ তাৰপৰা ক' ক'লে পাঁচ বৰ্ষ পূৰ্ব যদি এফ থাদৰ পাঁচ বৰ্ষ পূৰ্ব ধৰ মাইনছ কৰা আৰে বয়স বৰ্তমান তোম বয়স ধৰ তিৰিছ মই পাঁচ বৰ্ষ পূৰ্ব পলাইমি তাৰমানে দুই হাজাৰ উনৈছ গতিকে পলাইমি তিৰিছৰু কমি যাব নেকি পাঁচবৰ্শ পঁচিছ হ'ব তুমি যা পাঁচ কমিলা প্ৰডক্ট মানে গুণন পুঁৰ বয়স থাকে এছ পাঁচ বৰ্ষ পূৰ্ব তাৰ বি পাঁচ কমিলা কণ হ'ব কৈছে একৰ্ড টু কোৱশ্চন এ টি কু একৰ্ড টু কোচ্চন তাৰমানে প্ৰশ্ন অনুযায়ী ফোর টাইমস দ ফাদর্স এজ এট দ্যাট টাইম সেই সময়ের বাপার বয়সর চারিগুণা সেই সময় বাপার কত অফ মাইনস ফাইভ তার চারি গুণন এফ মাইনস ফাইভ ইকুয়েশনটা পিলা মানে লক্ষ্য করুন সলভ করবার আবশ্যকতা না কিন্তু সলভ করুনি এটি দেখন্তু এফ মাইনস ফাইভ অপটরে বি এফ মাইনস ফাইভ কটি গলা কি নাই তা মানে মো পাখানে রহলা এস মাইনস ফাইভ ইজ ইকাল টু ফোর যদি খালী সন্ কাঢ়িবি মাইনছ ফাইভটা সপোন গ'লে প্ল ফাইভ হৈ যাব পাঁচ চাৰি মিছিকি কেতিয়া হৈ গল ন পিলা মানে যদি পুঁৰ বয়স ন হ'ল বাপ পু মিছিকি হ'লে পঁচাছ যদি পু হৈগলা ন তাৰ বাপা কেতিয়া হ'ব আপোনাৰ পঁইচাছ ৰো ন কু মাইনছ কৰি দিয়ন্তু ছাৰিলা কে এইটাযোৰ বাৰিলা তাৰ বৰ্তমানৰ বয়স আমাক ক' পচাৰিছে আমুকবি সেই প্ৰেজেণ্ট এজ পচাৰিপা বৰ্তমান বয়স কেতে বাপা ছ

তা সাগরে যেতে জিনিস বিক্রি হচ্ছে যেতে বিক্রি হচ্ছে নম্বর অফ জিনিস টোটাল লাস্ট কটা টর্ন ওভর হব টর্ন ওভর মানে মিলে টর্ন ওভর বুঝি গেল কি না তেমন প্রাইস কু দশ পরসেট বড়াইলা তাহলে যে ক্টি সোল্ড হয়েছে তা এই যে ক্য়্টি সোল্ড হয়েছি সেটা কোণ হব দশ পরসে হব না কোণ হব দেখ পিলা মানে কনসেপ্ট যা মানি নি ক' আপোন কথা এইটাই ওৰ্ল্ড লেখিবা মানে আগুৰু যা মানি নি দশ টকা হল প্ৰাইছা দশটকা বক্ৰি হ'ল দহটা জিনিছ বক্ৰি হওক এইটো মানি নিয়ু ট'টালা কেতিয়া দহ ইণ্টু দশ টৰ্ণ অভাৰ হ'ল শহ ক্লিয়ৰ নূ আ প্ৰাইছ বঢ়িগ দহ পৰচেণ্ট দশ ৰ দশ পৰচেণ্ট মানে কেতিয়াবা বঢ়িব আৰে হ'ক নাই আৰে দশ ৰ দশ শতক দশ বিভক্ত শহে ଦଶ ଭିତ୍ତ ଶହେ ଯିଏ ଆପଣ ଏକ ବିକ୍ତ ଦଶ କରିବେ ଦଶ ଦଶ କଟିକି ଖାଲି ଏକ ଆସିବନି ତାମାନେ ଦଶ ଥିଲା ବର୍ତ୍ତମାନ ପ୍ରାଇସ୍ ଏକ ବଢ଼ିକି ଏଗାର ହେଇଗଲା ହେଲା କିନ୍ତୁ ସୋଲ୍ଡ କେତେ ହେବ ମୁଁ ଜାଣିନି ଇଜିକ୍ୱାଲ୍ ଟୁ ଏଇଠି ଦେଇଛି ଆମକୁ ଟର୍ନ ଓଭର୍ ବି ଦଶ ପରସେଣ୍ଟ ବଢ଼ିଗଲା ପିଲାମାନେ ଶହେର ଦଶ ପରସେଣ୍ଟ ବଢ଼ିବା ଶହେର ଦଶ ପରସେଣ୍ଟ ଯିଏ କେତେ ବଢ଼ିବ ଦଶ ବଢ଼ିବ ତାହେଲେ ଶହେ ଥିଲା ସେଇଟା ହେଇଗଲା ଶହେ ଦଶ ଏବେ ମୋତେ ଗୋଟିଏ କଥା କୁହନ୍ତୁ ଆପଣମାନେ ପୂର୍ବରୁ ପ୍ରାଇସ୍ ଥିଲା ଶହେ নয় তা প্রাইস লা দশ বিক্রি হশটা টোটাল টঙ্া রোজগার হোলা শেট টঙ্কা বর্তমান প্রাইস হয়ে গালা এগারো টাকা রোজগার হোচ্ছি শহে দশ এটি কে গুণিলে এগার শহে দশ হব আপনার স্যারে এগাররে দশ গুণলে হব তাহলে মতো কুহতু যে বিক্রি হাওড়া কণ ফরক রা ইয়ে দশ লা ইয়ে বি দশ তা মানে আমি আনসার চেঞ্জ কনসেপ্ট বুঝিপার্ল কি

আশা সে ইনকম ইজ টুয়েলভ থাউজেন্ড পর মন্থ ওকে আসা মাছ কু কত হাজার টঙ্কা রোজগার করছি বার হাজার টঙ্কা সে পেজ টোয়েন্য়টি পরসেট ট্যাকস অ মি ইনকম সে কুড়ি শতকড়া তার ট্যাস দে মাস রোজগারে আয়রে এভব টু থাউজেন্ড এই কথা গিয়ে বুঝুন এভব টু থাউজে মানে কে জান জুই হাজার উপরক যেতেকি টাকা রহলা সে তা উপরে হি আপনার ট্যাস দে প্রশ্নটা সেইয়া তেনু ট্যাক্স দে কহিল বার হাজারর নুয়ে দুই হাজার উপরক ট্যাক্স দে তা মানে বারো হাজার দুই হাজার গেলে এই দশ হাজার উপরে সে ট্যাক্স দে টোয়েন্টি পরসেট দশ হাজার কোড়িয়ে শতকটা পেলাম কোড়িয়ে শতকটা মানে এক বিভক্ত পাঁচ হ্যাঁ কি না কোড়িয়ে বিভক্ত শহে লেখ যদি একা কথা কুড়ি শতকটা যে কুড়ি বিভক্ত শহে কুড়ি কে কোড়িয়ে কুড়ি পঞা শহে হল না এটা পাঁচ কু কাটিলে কত হয়ে গেল পাঁচ দু দশ দুই হাজার টঙ্কা সে ট্যাস দা দুই হাজার টাকা কণ দে ট্যাস দা এবেতে টা রা রিমেনিং আগে কল কিপার রিমেনিং কে রা বহ পিলা এটি সাংে সাংে কবে রিমেনিং করে দেবে দশ হাজার দুই হাজার ফেড়ি দেবে আরে হে তা পাখে টোটাল বারো হাজার টঙ্কা রোজগার বারো হাজার ট্যাস দা দি হাজার তাহলে আউ তা আঠ হাজার সে আঠ হাজার উপরে সে তিরিশ শতকড়া কোণ করুচি

কেতেই মই আপোনাক কৈলি কিন্তু মই বি নিজে ভুল কলি এই আপোনালোক কৈলি এটা নবানি কেতে নবানি মই কিন্তু আঠ হাজাৰ নিগলি আপোনাক ভুল ক'কে দেখ মোক কয় কথা হ'ল বাৰ হাজাৰ টকা পৰ মন্থ বুজি গ'ল পিলা মানে টুৱেণ্টি পৰচেণ্ট টেক্স যে কণ ক'লা মন্থলি ইনকম দুই হাজাৰ টকা ছাডিকি তাৰমানে ই দহ হাজাৰ টকা বাদ দিয়ক কেতিয়া টকাৰ দিয়ে দশ হাজার দশ হাজার ট্যাস দেলা দুই হাজার এবার তাতে রয়েছে না বার হজার টাকার দি হাজার গলাপরে দশ হজার টাকা রহলা বুঝলো এই দশ হাজার সে তিরিশ শত কটা কে করু স্পেন্ড করে তা মানে হাজার গলাপরে আপ সতু রা তা সাত হাজার টাকা তা সেভিং যদি মাছকু সাত সেভিং করি বর্ষক আনুয়ালি পচারি মাছকু সাত হাজার এলে বার গুণন সাত হাজার বারশত চৌরাশি

এই দশ হাজার তিরিশ শতকটা সুয করছি আপনি তিরিশ শতকটা আপনার কাঠিক দেখে দে যদি নবুঝিপাচ্ছেন তা মানে কত টাকা হলো তিন হাজার টঙ্কা সে খরচ করে দেওয়া স্পেন্ড তাহলে এবার তা দরমা কে ব্যা দশ হাজার তিন হাজার গেলে তা পাখে আত হাজার টঙ্কা সেভিং হল কি না সেভিং হা সাত হাজার টঙ্কা যদি মাছকু সাত হাজার করুচি বর্ষক কে করি বারশত চৌরাশি অপশন সি এইটি ফোর থাউজন্ড বুঝি কনসেপ্ট ক্লিয়র জাঁনিপারে তো এইটি কেবল বুঝিবার যে অবভ টু থাউজেন এই দুই হাজার কু ছাড়ি সে ট্যাক্স দিছে তা মানে দশ হাজার ট্যাক্স দৌচ্ছে তাপরে যা করি রিমেনিং রিমেনিং মানে বার হাজার রু দি হাজার ট্যাক্স দেলাপরে আউ দশ হাজার তাপরে এ ট্রেডম্যান্কস ইসেট প্রাইস জনে বেপারী সে কোন করছি তার জিনিস উপরে কিাম উপরে কস্ট প্রাইস মানে কি কুড়ি শতকটা কোন করছি অধিকা লেখি এটা ত' দশ শতকৈ তাক ৰিহাতি দিয়ে ডিছকাউণ্ট মতে কোনো মই আপোনাক যদি কয়ি মানি নি আপোনাৰ কষ্ট প্ৰাইছ হ'ল শহেটকা গোটেই আমি ধৰি নেলে কষ্ট প্ৰাইছ কেতিয়া কিনা দাম হ'ল শয়ে সেই দোকানী কণ কৰিছে মাৰ্কেট প্ৰাইছ মানে লিখিত মূল্য কণ কৰি শেহেপ কোডিয়ে শতক বঢ়াই দিছে ন শেৰে কোডিয়ে বঢ়িলে শহে কোডি শে কোডীয়ে লেখিদে ষ্টিকৰ মাৰি দেহে কোডিয়ে টকা তাৰপৰা ক' কলা আপোনাক কয় যদি আপোনাৰ কেশ পে'মেণ্ট কৰবে ত'লে দহ পৰচেণ্ট ডিছকাউণ্ট দেৱি ডিছকাউণ্ট কাষপেৰে দিয়া যায় এম আৰ পি যি আপোনাৰ লেখিচ্টি মাৰ্কেট প্ৰাইছোঁ লিখিত মূল্য উপেৰে এই শহে কোডি উপেৰে দশ পৰচেণ্ট আপোনাৰ ডিছকাউণ্ট দেবাবে তাৰ কেতে বক্ৰি কৰোঁ টেন পৰচেণ্ট ছ শহে কোডি নেবে কেতেচেণ্ট মোৰ ঠাই নবে পৰচেণ্ট আৰে দশ ছিলে নবে নেবে মোক ডাইৰেক্ট নাইণ্টি পৰচেণ্ট কাঢ়ি দে জিৰৰ জিৰ' এইটো এইটো কটিলা বাৰ নূ শে আঠ তাৰমানে মতে বি কল सते टाके शह आठ टाके एका कुतुं से कते शतकडा लाभ करतरी सार किणी शहट टाके सभा शेष शेषर बिकला आठ टाक दाम ठीक बिक दाम अधिका आठ टाक मे एट परसेंट हा हो काहीकि आम्ही शह धरी आठ परसेंट मेट ए आठ टाक अधिका बुजिला शह सीतीपे धरीली डायरेक्ट बाहेर आनसार क्लिअर नेक्स्ट देखा षोळ नंबर प्रश्न आन आर्टिकल लिस्टेड নাইন হণ্ড্ৰেড ৰুপিজ এণ্ড টু চক্সেচ ডিছকাউণ্ট চক্সেচ মানে ক'ত জানিছ চক্সেচ্ভ মানে মানিনি নিয় এই গোটেই নশ টকাৰ জিনিছ লেখাই থাকোঁ বুজাবিচি কনচেপ্ট ট্ৰিক্ৰে ক'লে চাগে চাংে হ'ব আপোনাৰ পাঁচ ছেকেণ্ডৰ আনচাৰ কৰিবি কয়ি আপোনাক এইটো যদি দেনি আঠ পৰচেণ্ট আঠ পৰচেণ্ট ডাইৰেক্ট কৰিবে আঠৰ স্কেয়াৰ কৰি দিবাইডেড বাই শে হ'ল যেতিয়া সমান থাকে আছো জিৰ' পইণ্ট ছিক্স ফ'ৰ পৰচেণ্ট

ছিক্সটি ফ'ৰ পইচা কোনো নুণন কলে আপোনাৰ কেতিয়া হৈ যাব পিলা মানে ন ছিছ ছয়ৌৱন তিনি সতন পাঁচটকা ছুৰী পইচা হ'ব মনে ৰ তো আপোনাৰ এই ভাবুথ ল'ব ন লাভ হ'ব অট'মেটিক লছ হ'ব পিলা মানে অট'মেটিক লছ হ'ব ডাইৰেক্ট যেতিবা দেছ হ'ব ডাইৰেক্ট ষোল্ল দেকচেচ কৰিলে লাভ হৈ থাকে হ'ব কনচেপ্ট বুজিবা তাৰপৰা আনচাৰ কুজিবা দেখ কনচেপ্ট হ'ল সকচেচিভ ডিছকাউণ্ট ক' আগে নশা লেখা হৈছিল

তাকে অনলাইন পেমেন্ট কলাবলি বলে আউগুটে 10 গোটে এটা কুয়া যায় আগে 10 দেল পুঁ 10 দেলো নশোরে যেত পুঁ 10 দেলো মানে নব টঙ্কা ছাড়দে তা বিকিল কত কিন্তু আপনার পুয়ো দোকানের বসে লা কলা কহিল ডাইরেক্ট হাজার টঙ্কা উপরে আপনার দশ দশ দুই থাকলে সে ডাইরেক্ট কুড়ি পরসেঁট দল হজারর কুড়ি পরসেঁট ডিসকাউন্ট তা মানে আপনার বিকিলা বেড়ে পয়সা পাইবে ফাইনাল আঠশ টকাৰ আপোনাৰ বিক্ৰি কৰি পাইছিল কেতিয়া টকা আঠশ দহটকা বিকিলা আঠশ টকাৰ তাৰমানে ক' হ'ল আপোনালি লছ কলাকে নাই কেতেশ টকা এইটোৱাক কোৱা যায় লছ হ'ব হণ্ড্ৰেড পৰচেণ্ট তেণু ইয়াৰ বাট হ'ল পিলা মানে আপোনাৰ ডাইৰেক্ট কণ কৰিব প্ৰশ্ন আচিব চাগে চাঙে কণ কৰিব আঠৰ স্কেয়াৰ যা বাই শে কৰি দ মনে ৰ যা আচিব আপোনাৰ লিখিব এই আৰ্ট স্কুৱাৰ বাই হণ্ড্ৰেড জিৰ' পইণ্ট ছিক্স ফ'ৰ আউ এই সবুবিলাক লি হ'ব মনে ৰখি থাকিব এই জিৰ' পইণ্ট ছিক্স ফ'ৰটাই ভেলু কাঢ়ি দে নশৰ জিৰ' পইণ্ট ছিক্স ফ'ৰ কাঢ়ি দেচেণ্ট্ৰ এই জিৰ' জিৰ' কটিলা ছিক্স ফ'ৰ কু নৰে গুণিলে আপোনাক দেখাই দি আপোনাৰ ফাইভ পইণ্ট চেভেন ছিক্স পাঁচটকা ছি পইচা লছ হ'ব বুজি পাৰিলে কনচেপ্ট কনচেপ্ট বি শিখি হিচাব বি শিখি যিমি আপোনাৰ ভাল ভাৱেৰে কৰি পাৰিব ক্লিয়াৰ ନେକ୍ସଟ ଦ ମନ୍ଥଲି ସାଲାରୀ ଅଫ୍ ଏ ବି ସି ଆର୍ ଇନ୍ ଦ ରେସିଓ କେ ବି ସି ତାଙ୍କ ସାଲାରିର ଅନୁପାତ ଦେଇଛି ଦୁଇ ଅନୁପାତ ତିନି ଅନୁପାତ ପାଞ୍ଚ ତାପରେ କ'ଣ କହିଲା ଯଦି ସିର ମାସକୁ ଦରମା ବାରଶହ ଟଙ୍କା ଅଧିକା ହୁଏ ଏ ଠାରୁ ହଉ ଏଠି ଭ୍ୟାଲ୍ୟୁ କାଢ଼ିବା ଦରକାର ନାହିଁ ଦେଖ ପିଲାମାନେ ରେସିଓରେ କେମିତି ହେବ ମୋତେ କୁହନ୍ତୁ ଏର ଭାଗ କେତେ ଦୁଇ ଭାଗ ସିର ଭାଗ କେତେ ପାଞ୍ଚ ଭାଗ ଏଇଠି କେତେ ଭାଗ ଅଧିକା କହିଲ ଦୁଇଠୁ দুই রু পাঁচ তিন ভাগ অধিকা যদি তিন ভাগ অধিকা হোক আরে এটা ধর দুই একশ এটা পাঁচ এক্স তিন এক্স অধিকা তিন এক্স অধিকা হল সে বারশো টঙ্কা অধিকা হব যদি তিন এক্স কু বারশো হোচি হল মতো পচারছি বি রনুয়াল কে আউ এক বি দরকার না বিত পেন বি রি তিন ভাগ আছে তার মানে সে বারশ পাইব না বুঝিপাল না আকু কাড়ে সে বারশ কু তিন হলে চারিশো আসব চারিশো পাইলে একু তিন গুণা দেলে চার তরি বারশ ইয়ে নব বারশ ইয়ে পাঁচ গুণা নেলে পাঁচ চৌ দু হাজার ইয়ে দুই ভাগ হারিদিনে আঠশো এইভা অনুপাত তিন অনুপাত পাঁচ আন তেম মতো পছারছি বি রার্ষিক দরমা কে যদি মাছকু বারশ হুয়ে বার্ষিক হলে বার গুণন বার শে চৌরাশ তা মানে নম্বর এ কনসেপ্ট বুঝিপাইল কমিটি হল কনসেপ্ট এ যে এই রেও কেখবে রেও কে বড়ি প্রশ্ন অনুসারে রেও কাল আপনার

হল্ ট্রেন গোটে ছাড়লা যা বি কতোটা বেড়ে সকাল সাতটা বেড়ে ছাড়িলা তার ঘণ্টা প্রতি বেগ হোচে কুড়ি কিলোমিটার পর আওয়ার এ বি আ ঘণ্টা কু কুড়ি কিলোমিটার সতিক্রম করি তাপরে এনাদার ট্রেন স্টার্টস ফ্রম বি পিলা স্টার্ট কলা আঠটা বেড়ে তা মানে ইার ঘণ্টে পরে স্টার্ট কলা এবং তারপিড টিকি অধিকা ঘণ্টা কু কিলোমিটার ঘন্টা কুত য পঁচিশ কিলোমিটর পর আওয়ার এবার কোচি তাহলে দুই জন কতবে ভেটা ভেটি হচ্ছে পিলা মানে দেখো বহু ইজি আপনার এ জিনে যেতবে আমার গোটে রেটিভ স্পিড অভ স্পিড মানে কম জ রেটিভ স্পিড হল আর্ এস রেটিভ স্পিড মানে যেতবে দুই জন গোটি জায়গার সেম ডিষ্টান্স আপনার দেখুম অতিক্রম করুক এবং অপোজিট রে অপোজিট ইয়ে এপুট্র সে

টাইম কাঢ়িবাৰ সময় কাঢ়িবাৰ হ'ল যেতিকি ডিষ্টান্স বাই স্পীড তে ডিষ্টান্স হ'ল নব্ব কিলোমিটৰ স্পীড হ'ল পঁইচাছ পঁইচাছ কি নবেৰে হাৰিলে ঘণ্টা লাগিব দুই ঘণ্টা পিলা মানে দুই ঘণ্টা ক'ঠ মিছাই য়েছ আঠটাৰু দুই ঘণ্টা মিছাই তাৰ দহটা কাংকি আমি দুইটাক বা সমান কলে ইয়ে আঠটা ইয়ে আঠটা ইয়ে সাতটাৰু আঠটা কোডিয়ে কিলোমিটৰ চালি আছে বোলিকি আমি শহে দশৰু কোডিয়ে মাইনছ কৰি নব্বে ৰখিলে বুজি গ'ল কি নাই নেক্সট উনৈছ নম্বৰ দেখিব কণ প্ৰশ্ন ৰট ইজ দ মেডিয়ান অফ দ ফাৰ্ষ্ট টেন প্ৰাইম নম্বৰ পেলা মানে প্ৰথম দশি মৌলিক সংখ্যাৰ মেডিয়ান কেতিয়া হ'ব মেডিয়ান কাঢ়িবি আপোনাক ফৰ্মুলা কৈদে টিকে দেখন্তু আগে মৌলিক সংখ্যা দশটি প্ৰথমে আগে দুই হ'ল মৌলিক তিনি মৌলিক সংখ্যা কণ যে সংখ্যাৰে কেৱল দুইটি গুণনীয় থাকে এক আৰু পাঁচ সাত সাত হেঙে ন মানে পাৰ্টি খালী বুজিল ন গোটেই মৌলিক সংখ্যা আৰে ন বা এক কেকে পণিকাৰ অঁ তিনি কে পণিকাৰ অঁ নক পণিকাৰ অঁ আ মৌলিক কেমি হ'ল মৌলিক মানে দুইজনৰ এঘাৰপেৰে তেৰ তেৰ পৰা সত্তৰ কি কয় সেই পোন্ধৰ কি কয় এই অযুগ্ম সংখ্যা লেখা হ'ল উনৈশ পৰে য়েছ তেইছ তেইছ অঁতি হ'ল দশটি মৌলিক সংখ্যা মতে মিডিয়ান পচাৰিছে মিডিয়ান কেমি কঢ়া যায় জানিচোন সূত্ৰটাই লেখি দিয়ন্তু কামৰে লাগিব পকেট ৰখি থাকোঁ যদি এই সংখ্যা অযুগ্ম থানে যেতুটা সংখ্যা এইতো কৈছে দহটা যদি ইয়াৰ ভেল্যু অড থশ ৰু মানে এন ইজু অড টে ত'লে আপোনাৰ কণ কৰবে যে তুটা টৰ্ম দে থাক বঢ়াইকি ডিভাইডেড বাই টু কৰি চতিকি তোম নম্বি হ'ব সি তোম অবজৰভেচন বা নম্বৰ মু বুজাবি যদি ইভিন্ আচিলা এই যেতিয়া এইন ৰ ভেল্যু দশ দিম দহটা সংখ্যা দিছে ত'লে আপোনাৰ কণ কৰবে সেই এন বাই টু কৰ সংখ্যা প্লছ এন বাই টু কৰি আগ সংখ্যা নেবে তাৰপৰা তাক ডিভাইডেড বাই টু কৰি সি তোম অবজৰভেচন নেবে আপোনাক চাৰে মুখেৰে পচুনি ডাইৰেক্ট বুজা হ'ব বুজাই দিয়ে ৰাগনা এই দেখ এই দহটা সংখ্যা কৈছিল এন ৰ ভেলু ইভিন তে দশ বিভক্ত দুই দশ বিভক্ত দুই মানে কেতিয়া ফিফ নম্বৰ নবা ফিফ নম্বৰ পাঁচ নুহে এটা এক দুই তিনি চাৰি পাঁচ এই এঘাৰ আছিলা এই এঘাৰ আছিলা প্লছ फिफ्थ नै कहिले सही एन बै टु प्लस वान् त फिफ्थ नम्बर नंबर सिक्थ नम्बर तोटा नेले तर नम्बर एटा पञ्चम ष नम्बर कि तेह्र एटाको मिसैक अधा गरिदे एघार तेह्र मिसके चबिस को दुई र हरेद बार मेडन हे बार बुझि पारा बुझि पारि अरे एच छौन फिफ्थ अब्जर्भेसन म फिफ्थ नंबर এইটা হল পঞ্চম নম্বর এটা ষষ্ঠ নম্বর সেইটা কু টোটাল দশটা নম্বর বুঝি গেল চলো কোটি নম্বর এইটা তো বহু পরীক্ষার আসে এ অনুপাত বি বিচি সাত অনুপাত ন এটা লিখি সাত অনুপাত ন ওকে তাপরে এটি তিনটা করে দিয়ে এমি সি বি সি অনুপাতি পনেরো অনুপাত তাহলে বি জায়গার লিখিলি পনেরো অনুপাত সি জায়গার লিখিলি সাত পুরে এবি রেসিও পচার গোটে ব্যাপার ট্রিক হল আমার কম করবে সাংেমে

ইয়ে থাক আপোনাৰ আজিৰ ওড়িশা পুলিচৰ আৰিথমেটিক ক্লাছ পূৰা বেছিক কনচেপ্ট ট্ৰিক্স সৈতে বহুত জিনি জানিব আপোনাৰ মই আপোনাক কোডি প্ৰশ্ন নুহে পিলা মানে এই আপোনাক এক দুইশ কনচেপ্ট বুলি ভাবি পাৰিব মনে ৰ আপোনাক দুইটি প্ৰশ্ন মোক কমেণ্ট চেকচনলৈ দি খাতি দেখিবি গোটি গোটেই কৰি সমস্তৰ দেখিবি কিচুলি ইয়াৰ আনচাৰ কৰি যদি ভুল হৈ থস্ত নাই যেতিয়া ক্লাছ টু আচিব এই কোৱশ্চন বি ডিছকচন হৈ যাব মনে ৰা আজিৰ ক্লাছ কেমি লাগিছে ফিডবেক দে যদি ভাল লাগিব ত'লে আমি আগুক এই ক্লাছ কণ্টিনউ ৰখা যদি আপোনাৰ কৈছে নাই সাৰ ভাল লাগুনি ত'লে শোধি দেও ক'ব টেকা পত্ৰ মাৰিব মতে আৰু ক' কৰিবি মই চেষ্টা টি কৰি হে নাই হ' সমস্তে ভাল এমি হচু থওঁ পিলা মানে মই সবুবাৰে চাহে আপোনাৰ হস খুচিৰে নিজ পৰিয়তবাহিত কৰোঁ ভগৱান আপোনালোক লক্ষ্যস্থলৰে পহঁ দিয় আছে দৰকাৰ নাই হেল্ল' যদি সতৰে ভাল লাগিছে পিলা মানে লাইক কৰিব কমেণ্টে আনচাৰ দিব সৈতে কেমি ক্লাছ লাগিলে আগু কৰিব কি নাই মতে নিশ্চিত জে চেয়াৰ কৰি দিব পিলা পাখেৰে যি পঁহি পাৰিবাৰ সমস্ত পিলা যেমিতি ক্লাছ কৰি পাৰিব চেয়াৰ কৰোঁ এইবাৰহি সবসক্ৰাইব কৰি নোটিফিকেচন কোনো অন কৰি ৰখন্তু সবু ক্লাছ পাৰিব পি ডি এফ পাই টেলিগ্ৰামে জইন কৰি যাওঁ সমস্ত পি ডি এফ পাৰিব থেংক ইউ পিলা মানে আউৰে সমস্ত আপোনাক কয়ি অল দ বেষ্ট গড ব্লে ইউ বন্দে উৎক জননী জয় জগন্নাথ